নমস্কাৰ বন্ধুসকল, মই দেৱজিত। আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল দেৱজিত ডিজেটি। বন্ধুসকল, মই আজি আপোনালোকৰ এটা ব্ৰেকিং নিউজ লৈছোঁ। ব্ৰেকিং নিউজটো কিনো, SBI ষ্টেট বেংকৰ ডেবিট কাৰ্ড বন্ধ কৰি দিয়া হৈছে। আৰু কিয় বন্ধ কৰি দিয়া হৈছে তাৰ বিষয়ে মই ষ্টেপ বাই ষ্টেপ আপোনালোকক ক'বলৈ আহিছোঁ। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব, স্কিপ অকণো নকৰিব। যদি স্কিপ কৰি দিয়ে তেতিয়া হয়তো বুজি পাবলৈ অলপ অসুবিধা হ'ব, গতিকে মই দেৰি নকৰি ভিডিঅ'টোলৈ আগবাঢ়োঁ। আৰু আপোনালোকক কওঁ যে প্ৰথমবাৰৰ বাবে যদি মোৰ চেনেলটোত আহিছে তেতিয়াহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰ কাষতে বেল আইকন এটা আছে, বেল আইকনটো দবাই দিব। দবাই দিলে অল ন'টিফিকেশ্যন দবাই দিব, তেতিয়া মই দিয়াৰ লগে লগে আপোনালোকে মোৰ ভিডিঅ'বোৰ পাই থাকিব। বন্ধুসকল, এতিয়া মই দেৰি নকৰি মই ভিডিঅ'টোলৈ আগবাঢ়োঁ। ষ্টেট বেংকৰ ফালৰ পৰা যোৱাকালি কৈছে যে ডেবিট কাৰ্ডবোৰ বন্ধ কৰি দিয়া হ'ব, আৰু কিয়নো বিভিন্ন ধৰণৰ হেকাৰ ওলাইছে, চ' সেইকাৰণে বন্ধ কৰি দিয়া হৈছে ডেবিট কাৰ্ডবোৰ। আৰু তাৰ বদলি আপোনালোকৰ এটা ইউনো এটা এপছ আছে, ছফ্টৱেৰ আছে, সেই ছফ্টৱেৰটোৰ দ্বাৰা আপোনালোকৰ যি কাম কৰিবলগীয়া হয়, পইচা উলিয়াবলগীয়া হয়, কিবা কাম কৰিব লাগে, সেই ছফ্টৱেৰটোৰ দ্বাৰা কৰিব লাগিব। আৰু তাৰ মই যিটো মানে আপোনাৰ SBI ফালৰ পৰা এখন বাতৰি আহিছে, বাতৰিখনত মই আপোনালোকক দেখাই দিছোঁ স্ক্ৰীনশ্বট। স্ক্ৰীনশ্বট আপোনালোকে ভিডিঅ'টো চাই লওক। হয় বন্ধুসকল, ইয়াতে লিখা আছে আপোনালোকে মোৰ এই অসমীয়া প্ৰতিদিন পেপাৰত দিছে, অসমীয়া প্ৰতিদিন পেপাৰৰ মই এই লিংকটো আপোনালোকৰ মোৰ ভিডিঅ'টোত ডিছক্ৰিপশ্যনত দি দিম, তাতকৈ ভালকৈ আপোনালোকে ফাইলটো চাই ল'ব। এতিয়া লিখা আছে ষ্টেট বেংক অধ্যক্ষ ঘোষণা প্ৰত্যাহাৰ কৰিব গ্ৰাহকৰ ডেবিট কাৰ্ড, ইউনো কেছ পইণ্ট কাৰ্ডৰ অবিহনে উলিয়াব পাৰিব। ইউনো বুলি এটা ছফ্টৱেৰ ওলাইছে, সেইটো ছফ্টৱেৰ দ্বাৰাহে উলিয়াব পাৰিব আপোনালোকৰ ধনসমূহ। ভাৰতীয় ষ্টেট বেংক পৰ্যায়ক্ৰমে প্ৰত্যাহাৰ কৰিব গ্ৰাহকে ব্যৱহাৰ কৰি থকা ডেবিট কাৰ্ডসমূহ। দেশৰ ডিজিটেল পে'মেণ্ট বৃদ্ধি কৰিবৰ বাবে এই ব্যৱস্থা পৰিৱৰ্তন কৰা হ'ব। মানে এইটোৱে দেশৰ ডিজিটেলৰ কাৰণে এইটো পৰিৱৰ্তন কৰিছে। ইয়াৰে গোটেই ডিটেইলছখিনি ইয়াতে লিখা আছে, আপোনালোকে সম্পূৰ্ণ গোটেইখিনি পঢ়িব পাৰিব। ইয়াতে লিখা আছে প্ৰথম পৃষ্ঠাৰ পৰা, SBI অধ্যক্ষ ৰাজনীশ কুমাৰে SBI অধ্যক্ষ ৰাজনীশ কুমাৰে সোমবাৰে বিভাগৰ এটা অনুষ্ঠানৰ অধ্যক্ষজনে কয় যে ঠায়ে ঠায়ে স্থাপন কৰা ইউনো কেছ পইণ্ট গ্ৰাহকসকলে ধন উলিয়াব আৰু জমা কৰিব পাৰিব। ইউনোৰ দ্বাৰা ধন উলিয়াব পাৰিব, জমা কৰিব পাৰিব, এইটো এটা ছফ্টৱেৰ হয়। আৰু ইতিমধ্যে দেশত 68,000 ইউনো কেছ পইণ্ট স্থাপন কৰা আছে। 68,000 স্থাপন কৰিলে ইউনো কেছ পইণ্ট, আৰু পৰিৱৰ্তে 18 মাহত ইয়াৰ সংখ্যা 10 লক্ষৰ অধিক হ'বগৈ, লক্ষাধিক হ'বগৈ, মানে 10 লক্ষাধিকতকৈ অধিক হ'বগৈ 18 মাহত। আৰু এই কেছসমূহৰ ধন উলিয়াবলৈ আৰু জমা কৰিবৰ বাবে কোনো কাৰ্ডৰ প্ৰয়োজন নহ'ব। ধন উলিয়াব আৰু জমা কৰিবৰ কাৰণে কাৰ্ডৰ পইণ্ট মানে কাম নহ'ব। ৰাজনীশ কুমাৰে কয় ইউনো প্লেটফৰ্মৰ গ্ৰাহকে কিছুমান দোকান প্ৰতিষ্ঠানৰ ক্ৰেডিট কাৰ্ডৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব, আৰু গ্ৰাহকে জেপত এতিয়া কোনো প্লাষ্টিক কাৰ্ডৰ ৰখাৰ প্ৰয়োজন নহ'ব। গ্ৰাহকসকলে নিজৰ মোবাইলৰ ফোনৰ ATM কাৰ্ডৰ হিচাপে ব্যৱহাৰ কৰিব পাৰিব। এইটো এটা ভাল সুযোগ উলিয়াইছে মোবাইলত, যাৰ যাৰ মোবাইল আছে মোবাইলৰ দ্বাৰা এইটো এতিয়া মোবাইলতে আপোনালোকৰ ATMটো হ'ব, তাৰ দ্বাৰা আপোনালোকে পইচা উলিয়াব পাৰিব আৰু পইচা জমা থ'ব পাৰিব। বন্ধুসকল, আজিলৈ ভিডিঅ'টো এনেকুৱাই আছে। এনেকুৱা ধৰণৰ নিউজ আৰু টেক ভিডিঅ'বোৰ পাই থাকিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। নমস্কাৰ বন্ধুসকল, জয় অসম।